প্ৰেমৰ বিষয় হ'লে একে গাৰ হেৰি হৈ যায়গৈ। আসামিজ ব্লগাৰ স্মিতাক্ষী, এই চেনেলটো আপোনালোকে চাওক, লাইক কৰক, ছাবস্ক্রাইব কৰক আৰু লগতে শ্বেয়াৰ কৰিব। বিয়া পাতিলে নহব উহু লাগিব, হয় হয়, এই মৰম দিলে নহব উহু লাগিব। আজি মই আছোহি ইয়াতে আমাৰ সাপেখাতিৰে, সাপেখাতি চাৰিআলিৰে নট সূৰ্য আখৰা গৃহত। ইয়াতে নাটকৰ যিহেতু থিয়েটাৰবোৰ হোৱা নাই, গতিকে নাটকৰ আখৰা চলি আছে। দুখনমান নাটক তেওঁলোকে কৰিবলৈ লৈছে আৰু ইয়াতে নাটকত অংশগ্ৰহণ কৰিবৰ কাৰণে আহিছে। এয়া আপোনালোকে চাই লওক, বিউটি বা মানে আচল নামটো হৈছে চুমকি শইকীয়া, নহয়নে? আপুনি কছাৰীও লিখে নেকি? আচলতে মোৰ ককাহঁতে কছাৰী লিখে, দুইটাই চলে। আৰু হঠাতে লগ পাই গ'লো যিহেতু, গতিকে সুবিধাটো কেনেকৈ এৰি দিওঁ আপোনাক, দুআষাৰমান কথা বতৰা নহয় জানো? মোৰ মানে ইউটিউব চেনেল এটা আছে, তো সেই আসামিজ ব্লগাৰ স্মিতাক্ষী। মই তুমি কিবা দুলীয়াজনলৈ যোৱা ভিডিঅ' এটা কৰিছিলা? নাই যোৱা, নাই যোৱা। তেনেকুৱা কিবা ভিডিঅ' এটা পাইছিলোঁ মানে। আচলতে কি হেৰি কি বুলি কয়, চাব আপুনি? চাম, নিশ্চয় চাম। আপোনাৰ ঘৰ গুৱাহাটীত নহয় জানো? নহয়, ঘৰ গোলাঘাটত। গোলাঘাট পাঁচালি। এতিয়া মানে ইয়াতে আপুনি আকৌ গৈ পেলাই ঘূৰি যাব? এতিয়া সাপেখাতিৰ পৰা মই বেগ হ'ম আকৌ গুৱাহাটী, কাইলৈ পৰা আকৌ শ্বুটিং আছে। শনিয়ে দেৱে ইয়াতে আখৰা কৰিম। বেহাৰবাৰীত এতিয়া আপোনাৰ অভিনয়টো সদায় চাই থাকোঁ। আপুনি কয় যে বাকলি বুলি কয়, তেনেকুৱা কিবা এটা লাইন কৈ দিয়ক। বাকলি, বাকলিটো আচলতে যেতিয়া তেতিয়া ওলাই যায়, সেইটো মানে ক'বলৈ স্ক্ৰিপ্টত থাকে নেকি? সেইটো আচলতে মই আইতাৰ এগৰাকীৰ পৰা শুনাহে, তেনেকৈ মই এনেকৈ ভৰা চবেই নিজৰ নিজৰ এটা লৈ লৈছে যে, সেইকাৰণে সেইপা আমাৰ আপাৰ আছামৰ ফালে মানে কাৰোবাৰ মুখত তেনেকৈ শুনিছোঁ মানে বাকলিটো, সেই তেনেকৈ শুনিয়ে তেনেকৈ লৈ লওঁ আৰু। তাকে ভাল লাগে, আপোনাৰ এক্টিং সদায় চাওঁ, মোৰ ল'ৰা ছোৱালীকেইটাও চাই, আনকি মানে আপুনি একদম চবৰে মুখত হাঁহি বিৰিঙাবলৈ সক্ষম হৈছে। এনেকুৱা খুব কম অভিনেতা অভিনেত্ৰীয়েহে পাৰে আচলতে হঁহুৱাব মানুহক। আপুনি নাচেও নহয় জানো? বহুতকেইটা গানত আপোনাক দেখিছোঁ। আপোনাৰ এটা ৰিদীপ ৰংগীতৰ এটা গান আছিলে পুঠি মাছ, সেই গানটোত আপুনি এটা খুব ধুনীয়া ডাইলগ দিছিলে, দোস্তি বুলি কিবা, সেইটো কৈ দিব নি? ঐ দোস্তি, খোৱা নাখোৱা, এই বিচাৰিলে ঢেৰ ছোৱালী পাবা, নাপালে মই যাম তোমালে। সঁচাকৈ ভাল লাগে। আপোনাৰ ঘৰত কোন কোন আছে বাৰু? ঘৰত মা, পাপা আৰু ভণ্টি দুজনী। মাজু ভণ্টি বিয়া হ'ল, এতিয়া সৰু ভণ্টি আৰু মই। আপোনাৰ এই বেহাৰবাৰীতে যে এক্টিং কৰে এগৰাকী ভণ্টি, তাত আপোনাৰ ভণ্টি হৈ পেলাই যে কৰে, তেওঁ আপোনাৰ ৰিয়েল ভণ্টি হয় নি? ৰিয়েল ভণ্টি নহয়, কিন্তু আমি একেটা ঘৰতে মানে, আমি এতিয়া য'ত থাকোঁ গুৱাহাটীত, আমি গ্ৰাউণ্ড ফ্ল'ৰত দুটা পাৰ্ট, এটা পাৰ্টত তাই থাকে, এটা পাৰ্টত মই। আপোনালোকে এতিয়া কেকেদাৰ লগত, কেকেদা কেনেকৈ মানুহজন, কেনেকুৱা তাত মানে যেনেকুৱাকৈ দেখুৱাই, ঠিক সেইধৰণৰ মানুহজন? সেইধৰণে মানে ফূৰ্তিটো সেইটো ধৰণৰ, কিন্তু তেওঁ একেবাৰে মিছা কথা নকয়, আৰু তেওঁ অৰিজিনেলি, তেওঁ তাতে যেনেকৈ একদম এইবোৰ উস্তাদি কিবা কিবি তেনেকুৱা কিন্তু অকণমানো নহয়, আৰু বিৰাট ভাল। মেইনলি আমাক শিকাই বুজাই লয় কাৰণে আমি বেছি ভাল পাওঁ, তেওঁক শ্ৰদ্ধা কৰোঁ সেইটো কাৰণে, আৰু বিশেষকৈ তেওঁক ফ'ল'ও কৰোঁ আমি, বহুত শিকিবলগীয়া আছে, বহুত শিকিবলগীয়া আছে। তেওঁ বিৰাট ধুনীয়াকৈ মানে, তেওঁৰ এক্টিং সঁচাকৈ শলাগ ল'বলগীয়া। নিজে ফেন কেকেদা আৰু দীপদা, মানে মোহনৰ কথা কৈছোঁ, এনে তাতহে আৰু এনেকৈ মতা হয় দেহা দোস্তি এনেকৈ, কিন্তু মই তেওঁলোকক দাদা বুলিহে মাতোঁ খালি। এতিয়া দীপদাই এইখনৰ স্ক্ৰিপ্টটো তেওঁ লিখে নেকি বাৰু, বেহাৰবাৰী আউটপোষ্টৰ? নহয় নহয়, আমাৰ বেহাৰবাৰী স্ক্ৰিপ্ট আপোনাৰ পল্লৱ পৱন বৰা, নগাঁৱৰে হয় তেখেতে। এতিয়া আপোনাৰ জীৱনলৈ প্ৰেম আহিছেনে? প্ৰেম আহিছিলে, নহা নহয়, কিন্তু এতিয়া আছেও মানে, তেনেকুৱা প্ৰেম বুলি ঠিক নহয় আৰু, এনেই কিছুমান কি বুলি ক'ম এতিয়া, মানে এটা প্ৰেমৰ বিষয় হ'লে একে গাৰ হেৰি হৈ যায়গৈ, কি বুলি ক'ম, কিন্তু মই যাক ভাল পাইছিলোঁ এতিয়া আমি একেলগে নাই, মানে দুইজনে বেলেগ বেলেগ, তাৰপিছতো প্ৰেম হৈছে, নোহোৱা নহয়, আছে আৰু। বিয়াৰ পৰিকল্পনা কৰিছে নি সোনকালে? ৱা, এনেই বয়স হৈছেই আৰু, তথাপিও চাওঁচোন কিমান দিন হেৰি হয়, বিয়া তেনেকৈ এতিয়ালৈকে ভবা নাই, এতিয়াই বিয়া পাতিম বুলি। মাহঁতেতো বিয়া দিবলৈ মনেই নকৰে দেখোন,
ছোৱালী সদায় ঘৰতে থাকক যেন লাগে ন মাক দেউতাকৰ। এতিয়া বেহাৰবাৰীত কৰি থাকোঁতে কিবা এনেকুৱা এটা ঢেৰ কিবা কিবি ৰসিক আপোনালোকৰ হৈ থাকে, চিৰিয়েলখনতে তেনেকুৱা হৈ থাকে, তেনেকুৱা কিবা মনত আছে নেকি, তেনেকুৱা ঘটনা, বিশেষ কিবা ঘটনা হাঁহি উঠে যিটো ভাবিলে? হাঁহি উঠে মানে হাঁহি নুঠে, বিষহে উঠে। এইটো ৰিচেণ্টলি এই কালি পৰহি হৈ যোৱা ঘটনা। মই মানে মোহনৰ লগত কিবা চিন এটাত, তাৰমানে এই সি মোক আগৰ পৰাই কৈ থাকে নহয় বাকী দিয়ক, অলপমান মানে পইচা লাগে তাক মোৰ পৰা, তো জানে সি মই পইচা দি দিওঁ বুলি, সেইকাৰণে সি যেতিয়া তেতিয়া পইচা বিচাৰি থাকে নহয়, সেইদিনাখন মই পইচা নিদিলোঁ মানে তাক। তো তাত মানে আমি চিনটো নিজে দুজনে বনাই লৈছিলোঁ আৰু, সি মানে মোক কৈ যায় ঐ পইচাচোঁ পইচাচোঁ, মই গৈ মানে এনেই হাৱাতে গুৰ মাৰিব লাগে, তো ভৰি এটা ভৰি দাঙিলোঁ, ইটো সেইটো ভৰি তলত নপৰিলে, একদম পথালিকে পৰিছোঁ, একদম বিকজৰ উঠি গৈছে। সেই মানে এনেইতো বেলেগ মানে স্মৃতি ঢেৰ আছে, কিন্তু সেইটোৱে মানে মই বেয়াকৈ দি থৈ গৈছে, ভয়ানক দি গৈছে একেবাৰে। আপোনাৰ ভৱিষ্যত পৰিকল্পনা কিবা বিশেষ আছে নেকি, কিবা কৰাৰ বেলেগ? বেলেগ মানে বেহৰবাৰীৰ বাহিৰে চিনেমাত কৰিবলৈ ইচ্ছা আছে, কৰিছোঁ বাৰু। ৰঘুপতিখনত এটা ফাইটৰ চিনত মানে তেনেকুৱা এটা কৰিছোঁ, আৰু আৰু অকণমান আছে বুলি কৈছে, এইখন এতিয়া শ্বুটিং যিহেতু বন্ধ হৈ আছে, আৰু এমুঠি পুথি সেই এখন চিনেমা, তাতো পুলিচৰ অভিনয় কৰিছোঁ সৰুকে। আৰু ভ্ৰাম্যমানত কৰাৰ কিবা হেৰি আছে নি? অঁ, আচলতে প্ৰথম যেতিয়া নাটক আমি ষ্টেজ মানে ষ্টেজত কৰিছিলোঁ যেতিয়া, তো ষ্টেজতে কৰিয়ে ভাল লাগে বেছি, মানে ষ্টেজত কৰাৰ মজাটোৱে বেলেগ। ইয়াত ধৰি লওক ভুল হ'লেও আকৌ আমি শুধৰাই ল'ব পাৰোঁ, কিন্তু ষ্টেজত ভুল শুধকে এবাৰেই, ভুল হৈ কেনেকৈ শুধৰাই নিব পাৰি মানে সেইটো অন ষ্টেজত সেইটো মজাটো বেলেগ ন। তো ভ্ৰাম্যমানত যোৱা ইচ্ছা আছে, এতিয়া কি হয় বা, এতিয়াতো কৰোণাৰ কাৰণে ৰখি আছে চব, আশা কৰোঁ সোনকালে ভাল হওক। তাকে আপোনাৰ বেহাৰবাৰী আউটপষ্টত নিজৰ মানে অনুভৱ কেনেকুৱা, কেনেকুৱা লাগে চিৰিয়েলখন আপোনাৰ কাম কৰি বা এনেই চাই পেলাই? সেইটোতো সুধিবই নালাগে, বহুত বেছি ভাল লাগে। বা অকল আমাৰ আমিটোতো সদায় থাকোঁৱেই একেলগে, বা আমাৰ তাতে কোনোবা এদিনীয়াকৈ গ'লেও তেওঁলোকক সুধিলেও গম পাব যে আমি এই কেকেদা, মই, দীপদা, তাৰপিছত সুস্মিতা তৰাবা, মানে চব কেৰেক্টাৰ, ৰিণ্টুদা, ৰিণ্টুদা মানে আমাৰ ৰাকেশ চেয়াবলীয়া তাৰ কথা কৈছোঁ, আমি এনেইতো চীনতহে ঢকা ভুকু খাই থাকে, বাকী এনেইতো চবকে বাকী চবকে তৰা মাই সেয়াতো বা সীমা বা বুলিয়ে মাতোঁ আমি, বা বাকীকেইজনকো দাদাই হয়, তো বেলেগ এটা ৰিলেশ্যন মানে, দাদা হ'লেও মানে আমাৰ ফ্ৰেণ্ডলি, মানে কোনোবা এটা সময়ত ককাইক ভনীয়েকো হৈ যাওঁ, কোনোবা এটা সময়ত বন্ধু বান্ধৱীও হৈ যাওঁ, সেইটো বেলেগ এটা মজা শ্বুটিঙত। আৰু সেইখিনি সময় মানে কেতিয়াও আমনি এনেকৈ নালাগে, এই চামকেলে আহিলোঁ নিচিনা কেতিয়াও নালাগে মানে। গান অকণমান গাই দিব নি? এনেই আপুনিতো বিহু গাই নাচে, তেনেকুৱা কিবা অকণমান? বিহু বিহু এই নতুনকৈ এটা অভিনয় কৰিছিলোঁ, আকাশ নেবিৰ, মন্টু দা আৰু আচুৰ্য দা গাইছিলে, সেইটোৱে আৰু। বিয়া পাতিলে নহ'ব উহু লাগিব, হয় হয়, এই মৰম দিলে নহ'ব উহু লাগিব, ইমান ভালকৈ গান চান গাব নাজানো, থেংক ইউ। আপুনি ইমান সময় দিলে সঁচাকৈ বহুত বেছি ভাল লাগিছে, আৰু আপুনি আৰু আগুৱাই যাওক তাকে কামনা কৰিছোঁ, আৰু আমিতো চাই থাকিম বেহাৰবাৰী সদায়, আপোনাক সদায় দেখিবলৈ পাই থাকিম, আজি এনেকৈ লগ পাই ভাল লাগিলে। আপুনি মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ কৈ দিব নেকি? কৈ দিয়ক, আসামিজ ব্লগাৰ স্মিতা, আসামিজ ব্লগাৰ স্মিতা, স্মিতাক্ষী, আসামিজ ব্লগাৰ স্মিতাক্ষী, এই চেনেলটো আপোনালোকে চাওক, লাইক কৰক, ছাবস্ক্রাইব কৰক, আৰু লগতে শ্বেয়াৰ কৰিব, থেংক ইউ। Thank you.